নির্বাচন শেষ, শপথ ললে নতুন সরকারে, বাজপেয়ী ভবনত এতিয়া নতুন চর্চা, কোন হব রাজ্যিক বিজেপির সভাপতি, ভবেশ কলিতার উত্তরসূরি বিচারি বাজপেয়ী ভবনত সঘন চর্চা, সিদ্ধার্থ ভট্টাচার্য, যোগেন মোহন নে রামেশ্বর তেলি। 2026ৰ নির্বাচনৰ বাবে নিশ্চিন্ত হ'ব পাৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। তাৰ বাবে ব্যাপক চৰ্চা লাভ কৰিছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত। খবৰ অনুসৰি চলিত মাহতে অন্ত পৰিব সভাপতি ভৱেশ কলিতাৰ কাৰ্যকাল। গতিকে ভৱেশ কলিতাৰ স্থান কোনে পূৰাব তাকে লৈ চিন্তা চৰ্চা আৰম্ভ হৈছে বিজেপিৰ ভিতৰচৰাত। ইফালে দলৰ মজিয়াত শেহতীয়াকৈ সৃষ্টি হৈছে বিসম্বাদৰ। দলৰ একাংশ জ্যেষ্ঠ নেতাই দলটোৰে আন একাংশ নেতা কৰ্মীৰ বিৰুদ্ধে মুকলিকৈ প্ৰকাশ কৰিছে তীব্ৰ বিষোদগাৰ। গতিকে চৰ্চা চলিছে এনে বিদ্ৰোহ মষিমূৰ কৰিবৰ বাবে দলৰ এজন জ্যেষ্ঠ কৰ্মীক প্ৰদান কৰিব লাগিব সভাপতিৰ দায়িত্ব। সেইফালৰ পৰা চাবলৈ গ'লে প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যকে দিয়া হ'ব সভাপতিৰ দায়িত্ব। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কাৰ্যকালতে হিমন্ত বিশ্ব শৰ্মাই বিজেপিলৈ আহি দলটোক শাসনৰ সোৱাদ দিয়াবলৈ সক্ষম হৈছিল। ইফালে সদ্যঘোষিত লোকসভা নিৰ্বাচনৰ ফলাফলৰ পৰা দলৰ বিপৰ্যয়ৰ গোন্ধ পাইছে বিজেপিৰ ৰাজ্যিক নেতৃত্বই। গতিকে 26ত এনে বিপৰ্যয় ৰোধ কৰিবলৈ পুনৰ এবাৰ জ্যেষ্ঠ বিজেপি নেতা সিদ্ধাৰ্থ ভট্টাচাৰ্যক সভাপতিৰ আসনত বহুৱাব বিচাৰিছে দলৰে একাংশ জ্যেষ্ঠ কৰ্মীয়ে। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সমান্তৰালভাৱে সভাপতিৰ বাবে চৰ্চা চলিছে মাহমৰাৰ বিধায়ক যোগেন মোহনৰ নাম। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটিলে মন্ত্ৰীপদ যাব পাৰে যোগেন মোহনৰ। সেয়েহে যোগেন মোহনক সন্তুষ্ট কৰিবলৈ ৰাজ্যিক বিজেপিৰ সভাপতিৰ পদ দিব পাৰে বিজেপিৰ ৰাজ্যিক নেতৃত্বই। আন এক সূত্ৰত প্ৰকাশ পোৱা অনুসৰি সভাপতিৰ দৌৰত আছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি। শেহতীয়াকৈ লোকসভা নিৰ্বাচনত দলীয় টিকটৰ পৰা বঞ্চিত হৈ ক্ষোভিত হৈ আছে ৰামেশ্বৰ তেলি। সেইফালৰ পৰা ৰামেশ্বৰ তেলি সভাপতি হিচাপে বাছনি হোৱাটো প্ৰায় খাটাং। কিন্তু সূত্ৰ অনুসৰি লোকসভা নিৰ্বাচনৰ টিকট নাপালেও ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হ'ব পাৰে ৰামেশ্বৰ তেলি। সেয়েহে বিজেপিৰ ভিতৰৰ খবৰ অনুসৰি হিমন্ত বিশ্ব শৰ্মাৰ বৰ্ধিত মন্ত্ৰীসভাত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নাম নুসুমালে সিদ্ধাৰ্থ ভট্টাচাৰ্যই ৰাজ্যিক বিজেপিৰ সভাপতি হোৱাটো এক প্ৰকাৰে খাটাং। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত সিদ্ধাৰ্থ ভট্টাচাৰ্যক জন্মদিনৰ শুভেচ্ছা জনোৱা বিষয়টোৱে ইয়াৰ প্ৰত্যক্ষ ইংগিত বুলি দলটোৰ একাংশ কৰ্মীৰ মাজত চৰ্চা হৈছে। পিছে ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ এনেবোৰ বিষয়ে চৰ্চা লাভ কৰিলেও বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই কাক সভাপতিৰ আসনত বহুৱাব সেয়া সময়তহে লক্ষণীয় হ'ব। উল্লেখ্য যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৰ্ধিত মন্ত্ৰীসভাত পুনৰ এবাৰ মন্ত্ৰী হোৱাৰ সোৱাদ পাব পাৰে বৰ্তমানৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।